So hey guys, welcome back to my channel again. तो তেনেকৈ ভিডিঅ' একো বনোৱা নাছিলে, চ' এইকেইদিন ভিডিঅ' দিয়াও বহুত লেট হৈ আছে, মানে টাইমলি ভিডিঅ' দিব পৰা নাই কাৰণ দেখিছে ৱেডাৰটো ভাল নহয় ইমান, প্লাছ কাৰেণ্ট নাছিলে মানে। তো আমাৰ পিনে বহুত ডাঙৰ বতাহ ধুমুহা আহিছিলে, তো এইফালে যাওঁ বহুত দিন যোৱা নাই। তো আমাৰ পিনে বহুত ডাঙৰ বতাহ ধুমুহা আহিছিলে কাৰণে মানে কাৰেণ্ট নাছিলে। কাৰেণ্ট নাথাকিলে জানে নেট ছেটবোৰ শ্ল' হৈ যায়। মানে আমাৰ ঘৰত 10 দিন কাৰেণ্ট অহাই নাছিলে, তো ইনভাৰ্টাৰো চাৰ্জ নাই, প্লাছ মানে ক'ৰবাত ৱাইফাইত আপলোড দিওঁ বুলিও ব্ৰডবেণ্ড কানেকশ্যনো নাছিলে, তো তেনেকৈ ভিডিঅ' আপলোড দিব পৰা নাই। চ' তথাপিতো কালি এটা দিলোঁ যেন তেন ভিডিঅ'। তো এতিয়া তেনেকেই আৰু ওলাই আহিলোঁ এইটো পিনে, তাৰমানে এইটো ৰাস্তা পিনে বহুত দিন অহাও নাছিলোঁ, ভাবিলোঁ এইফালে যাওঁ ব্লগ এটা বনাওঁ। তো লগো এইকেইদিন কণ্টিনিউৱাছ দিব পৰা নাই, তো ভালো লগা নাই কাৰণ ব্লগ মই কণ্টিনিউৱাছ দি আছিলোঁ। আৰু মেইন ৰিজন এইফালে আহিলোঁ কি হ'ল কি এক্সজষ্টটো মানে সেইদিনা লগালোঁ, তাৰপৰা এক্সজষ্টৰ ভালকৈ ভিডিঅ' বনোৱা হোৱা নাই, তো ভাবিলোঁ এইফালে ওলাই আহোঁ, এনেই জাষ্ট এক্সজষ্টটো চাউণ্ডটো ভালকৈ শুনাওঁ বাহিৰত। তো বাহিৰত ভালকৈ শুনাওঁ, BibekVlogsটো লাগি আছে, তথাপিতো চাউণ্ড মানে ঠিকেই দিয়ে, ইমান কমো নিদিয়ে। তো অলপ ফালিলে চাউণ্ডটো কেনেকুৱা শুনে আপোনালোকে শুনিব লাগে। কি হয় BibekVlogsটো লাগি আছে, ইমান চাউণ্ড নাহিব, তথাপিতো মানে ঠিক ঠাকে চাউণ্ডটো আহে। তো এইবোৰ দেখিছে মানুহবোৰে পূৰা মাছ ধৰি আছে। তো এইফালে বহুত দিন অহা নাই, আগতে যেতিয়া বাইক লোৱাৰ পৰা ইমান অহা নহয়, মানে আগতে যেতিয়া বাইক চাইক নাছিলে, তো লগৰৰ লগত এইফালে আহি যাওঁ, তো ভাল হয় আৰু। তো এইফালে বহুত দিন অহাই নাছিলোঁ, তো সেইকাৰণে আজি আহিলোঁ। ফুলবোৰত পূৰা পানী বাঢ়ি গৈছে, পথাৰখন দেখিছে পূৰা পানী হৈ গৈছে। এইকেইদিন কণ্টিনিউৱাছ বৰষুণ দিয়ে আছে পূৰা। তো বেছি আগলৈও নাযাওঁ, অলপ আগলৈকে যাম। তো এইটো নলাটো তেল নলা বুলি কয়। তো ইয়াত মানে ASSOCERIES ৰিফাইনেৰী পৰা ৱেষ্টবোৰ এইটো নলাত আহি বুলি গম পাওঁ আৰু, মানে হ'ব লাগে মোৰ মতে সেইটোৱে হয়। তো ৰিফাইনেৰী এইবোৰ গেলা তেল চেলবোৰ বা ৱেষ্টবোৰ মানে এইটো নলাত পঠিয়াই দিয়ে। তো ইয়াতে ৰখোঁ, আপোনালোকৰ এক্সজষ্টটো ভালকৈ শুনাইছোঁ। ইয়াতে ৰখি লওঁ। তো দেখিব পাইছে বাইকখন, মানে কি হ'ল মোৰ ভঙা যেতিয়া এক্সিডেণ্ট হৈছিলে তো দেখাইছিলোঁ, এইটো ব্লেক কৰিবলৈ হ'ল, আগতে গ্ৰে আছিলে, গ্ৰেত অলপ বেছি ভাল লাগিছে বা তেতিয়াও ঠিকে লাগিছে। তো এইটো এক্সজষ্টটো, তো এইটো এক্সজষ্টটো দেখিব পাৰিছে, বাট এইটো BibekVlogsটো লগাই থোৱা আছে। BibekVlogsটো এৰাই দিলে মানে বহুত আল্টিমেট চাউণ্ড দিয়ে। তো এতিয়া নিউট্ৰেলটো কৰি পিনে এনেকৈ আপোনালোকৰ চাউণ্ডটো শুনাই আছোঁ, ৰ'ব। তো এনেকৈ অলপ চাউণ্ডটো শুনাওঁ। এইটোৱে চাউণ্ডটো আছিলে, তো সেইদিনা ভালকৈ তাত শুনোৱাও নহ'ল, তো ভাবিলোঁ এতিয়া শুনাই দিওঁ বুলি। তো ইয়াত বেছি দেৰি নৰখোঁ, গধূলি হৈ গৈছে, হাতীও ওলাব। অলপ আগৰ পৰা ঘূৰাই দিম আৰু।
আগত নাযাওঁ চাগে, জংঘল হৈ আছে পুৰা আগত। এইখনত দেখিছে আগত পুৰা AC লগাই থৈছে ফুল চিষ্টেম, অলপ পকালে ফুটে এনেই দেখিছে পুৰা হেভি চাউণ্ড দি আছে মানে এখন। আৰু ফুল চিষ্টেম AC গম পায়ে কেনেকুৱা চাউণ্ড দিব, অলপ পকালে মানে থেপ কৰে। মই এনেই ভিডিঅ' এটা বনাই আছিলোঁ। গাইজ আজি ভিডিঅ'টো ইমানেই আছিলে। তো এনেই এক্সজষ্ট নোটটো বনাই দিওঁ আৰু ভিডিঅ' তেনেকৈ বনোৱা নাই, তো ওলাই যাওঁ বুলি কৈ আহিলোঁ। তো এতিয়া ভিডিঅ'টো ইয়াতে বনালোঁ। তো ভিডিঅ'টো ইয়াতে এণ্ড কৰিছোঁ, বিশেষ একো নাই। তো যদি চাই ভাল পালে দেন লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু ভাল কণ্টেণ্ট আনিম। মেইন কথা বৰষুণ দি আছে এনেকৈ, আৰু লগৰখিনিও তেনেকৈ কোনো নাই, অকলে ক'তনো যাম। তো সেইকাৰণে ভিডিঅ' তেনেকৈ বনাব পৰা নাই, প্লাছ বৰষুণ আৰু জানেই নেটৱৰ্কটো নাথাকিলে আপলোডো কৰিব নোৱাৰোঁ। তো সেইকাৰণে সেনেকৈ আপলোডো কৰিব পৰা নাই। তো এইটো ভিডিঅ' চাই ভাল পালে দেন লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। চ' টিল দেন বাই বাই।